আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱালৈ প্ৰশ্ন। এই প্ৰশ্ন এগৰাকী মাতৃৰ এগৰাকী পত্নীৰ। সামাজিক মাধ্যমযোগে আলফা স্বাধীনলৈ যোৱা বিদ্যুৎ মহন্তৰ পত্নীৰ প্ৰশ্ন পৰেশ বৰুৱাক। শেহতীয়াভাৱে আলফা স্বাধীনলৈ গমন কৰিছিল নাহৰকটীয়াৰ বাসিন্দা তথা এগৰাকী সাংবাদিক বিদ্যুৎ মহন্তই। নিজৰ ফেচবুকত এক দীঘলীয়া পোষ্ট দি আলফা স্বাধীনলৈ যোৱা এগৰাকী সাংবাদিকৰ পত্নীয়ে তেখেত আলফা স্বাধীনলৈ যোৱাৰ প্ৰায় 16 দিনৰ পাছত প্ৰশ্ন কৰিছে পৰেশ বৰুৱাক। সামাজিক মাধ্যমযোগে এই প্ৰশ্ন বিদ্যুৎ মহন্তৰ পত্নী প্ৰণাম মহন্তৰ। তেওঁৰ প্ৰশ্ন পৰেশ বৰুৱালৈ, বিদ্যুৎ মহন্ত সঁচাকৈয়ে সংগঠনলৈ গৈছে নেকি? তেওঁ যদিহে গৈছে তেওঁক সোধক। তেওঁ লিখাৰ দৰে কি দি থৈ গৈছে তেওঁ, যে এটা কণমানী ল'ৰা বয়সে গৰকা তেওঁৰ নিজ পিতৃ মাতৃক কিদৰে দুখত নপৰাকৈ ৰাখিব প্ৰণামী মহন্তই? তেওঁক জবাব দিবলৈ কওক। এজন স্বামী হিচাপে হোমৰ যোগ সাক্ষী কৰি নিৰাপত্তা দিম বুলি আনি তেওঁ মাজপথত কাৰ ভৰসাত এৰি এই পথত ভৰি থলে? তেওঁক কওক যদি তেওঁৰ সৎসাহস আছে এবাৰ নিজ মুখে কবলৈ যে কি ভুলৰ পৰিণাম দিলে এয়া। তেওঁ কিহৰ স্বাধীনতা বিচাৰি গ'ল, সেই স্বাধীনতা কেনে স্বাধীনতা য'ত বঙহ হৈ বঙহৰ তেজ চুহে? পৰেশ বৰুৱাই প্ৰতিশ্ৰুতি দিব পাৰিবনে যে প্ৰাপ্য স্বাধীনতা পালেই অসমৰ ধলগিৰি ৰাইজে ন্যায় পাব, শান্তি পাব? সামাজিক মাধ্যমযোগে এই প্ৰশ্ন কৰিলে বিদ্যুৎ মহন্তৰ পত্নী প্ৰণামী মহন্তই। লগতে লিখিলে, তেতিয়ালৈকে মানুহ প্ৰকৃততে মানুহ নহয় যেতিয়ালৈকে শিক্ষাই মানুহক অন্তৰেৰে চুই নাযায়। যেতিয়ালৈকে মানুহে নিজৰ লোলোপ অভিপ্ৰায় মনত ৰাখিব তেতিয়ালৈকে কোনো স্বাধীনতাই মানুহক স্বাধীন কৰিব নোৱাৰে। হাজাৰ বিদ্যুৎ মহন্ত যাওক, এই স্বাধীনতা মৰিচিকাৰ বাহিৰে একো নহয়। তেওঁক ঘূৰাই বিচৰা নাই প্ৰণামী মহন্তই, ৰাখি থওক তেওঁক তাতেই। কেৱল উত্তৰ লাগে যে তেওঁ সঁচাকৈয়ে গৈছে। তেওঁ যদি নিজৰ ইচ্ছাত গৈছো বুলি কয় তেন্তে প্ৰণামী মহন্তই এই মুহূৰ্ততে তেওঁৰ নাম জীৱনৰ পৰা বিসৰ্জন দিব বুলি জনালে সামাজিক মাধ্যমযোগে। তেওঁ যাওক, কৰক অসম স্বাধীন, সকলো ইয়াৰ সাক্ষী হ'ব। কিন্তু এটা কথা বাৰে বাৰে ক'ম, তেওঁৰ এই যাত্ৰাৰ নিশ্চয়তা দিয়ক। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।